নমস্কাৰ ষ্টুডিঅ'ত মই ময়ূৰে মুহূৰ্তত এটা সবাতোকৈ ডাঙৰ খবৰ লৈ আহিছোঁ কিয়নো পুনৰবাৰ বৃদ্ধি হৈছে ঋণৰ সুত অৰ্থাৎ পুনৰ আপোনাৰ EMI বৃদ্ধি হ'ব ঋণগ্ৰস্ত বা ঋণ লোৱাসকলৰ বাবে অতিকৈ বেয়া খবৰ পুনৰ ঋণৰ সুত বৃদ্ধি কৰা হৈছে RBI তৰফৰ পৰা এটা ঘোষণা কৰা হৈছে অৰ্থাৎ তৃতীয়বাৰৰ বাবে ৰেপো ৰেট বৃদ্ধি কৰা হৈছে ৰেপো ৰেট বৃদ্ধি কৰাৰ পাছত পুনৰ ঋণৰ সুত বৃদ্ধি হৈছে এই মুহূৰ্তত খবৰ জনাই আছোঁ তৃতীয়বাৰলৈ ৰেপো ৰেট বৃদ্ধি দেশবাসীৰ ওপৰত পুনৰ বাধ্যতামূলক কিস্তিত সামগ্রী ক্রয় করা সকলের বাবে অতিকৈ বেয়া খবর পুনর বৃদ্ধি হব EMI ঋণর সুদও বৃদ্ধি করা হব RBI তরফের প্রায় কথা জানা হয়েছে পুনর EMI বৃদ্ধি করা হব রেপো রেট বৃদ্ধির সিদ্ধান্ত গ্রহণ করেছে RBI হোম লোন ব্যক্তিগত লোন লওয়া সকলের বৃদ্ধি হব EMI যেহেতু সুদ বৃদ্ধি করা হয়েছে 4.90% পৰা 5.40% লৈ বৃদ্ধি করা হয়েছে রেপো রেট 4 মাহত 1.40% বৃদ্ধি হয়েছে রেপো রেট RBI MPC বৈঠকত পুনৰ 0.50% বৃদ্ধির সিদ্ধান্ত গ্রহণ করা হয়েছে দাম বৃদ্ধির বাবে EMI বৃদ্ধি করা হয়েছে বলে জানাইছে RBI আর এই মুহূর্তে জানাইছো বিস্তৃত খবর কিস্তির সামগ্রী ক্রয় করা সকলের বাবে অতিকৈ ভাল খবর অতিকৈ বেয়া খবর ঋণ লওয়া সকলের বাবে অতিকৈ বেয়া খবর কিয়নো পুনর্বার বৃদ্ধি করা হব EMI তৃতীয়বারের বাবে EMI বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে RBI তরফের পৰা আর যেহেতু তৃতীয়বারের বাবে রেপো রেট বৃদ্ধি করা হয়েছে রেপো রেট বৃদ্ধি করার ফলত হোম লোন ব্যক্তিগত লোন লওয়া সকলের বৃদ্ধি হব EMI যেহেতু সুদ বৃদ্ধি হব ঋণ লওয়া সকলের সুদ বৃদ্ধি হব 4.90% পৰা 5.40% লৈ বৃদ্ধি কৰা হৈছে ৰেপো ৰেট আজি এক বৈঠকত বহিছিল RBIৰ কৰ্তৃপক্ষ RBIৰ তৰফৰ প্ৰায় কথা জনোৱা হৈছে এই বৈঠকৰ অন্তত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে পুনৰবাৰ 0.50% লৈ বৃদ্ধি কৰা হৈছে ৰেপো ৰেট আৰু তৃতীয়বাৰৰ বাবে ৰেপো ৰেট বৃদ্ধি কৰাৰ ফলত চিন্তিত হৈ পৰিছে লোকসকল কিয়নো পুনৰ দেশবাসীৰ ওপৰত মাধমাৰ সুধোৱা হৈছে ঋণৰ কিস্তি পুনৰবাৰ বৃদ্ধি হ'ব কিস্তিৰ সামগ্ৰী ক্ৰয় কৰা সকলৰ বাবে অতিকৈ বেয়া খবৰ কিয়নো EMI ধন পূৰ্বৰ তুলনাত আপোনাৰ বৃদ্ধি হ'ব ৰেপো ৰেট বৃদ্ধিৰ সিদ্ধান্ত লৈছে RBIয়ে হোম লোন ব্যক্তিগত লোন লোৱা সকলৰ বৃদ্ধি হ'ব EMI এই মুহূৰ্তত অতিকৈ বেয়া খবৰ জনাই আছোঁ হোম লোন আৰু ব্যক্তিগত লোন লোৱা সকলৰ EMI বৃদ্ধি হ'ব অৰ্থাৎ ঋণৰ সুদ যিহেতু বৃদ্ধি হ'ব বুলি জনাইছে RBIৰ তৰফৰ পৰা 4.90% পৰা 5.40% বৃদ্ধি কৰা হৈছে ৰেপো ৰেট 4 মাহত 1.40% ৰেপো ৰেট বৃদ্ধি হৈছে 4 মাহৰ ভিতৰতেই অধিক বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে ৰেপো ৰেট RBIৰ MPCৰ বৈঠকত পুনৰ 0.50% বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰেপো ৰেট আৰু দাম বৃদ্ধিৰ বাবে EMI বৃদ্ধি কৰা হৈছে বুলি জনাইছে RBIয়ে এই মুহূৰ্তৰ খবৰটোকৈ গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ কিস্তিৰ সামগ্ৰী ক্ৰয় কৰা সকল বা ঋণ লোৱা লোকসকলৰ বাবে অতিকৈ বেয়া খবৰ কিয়নো পুনৰ ৰেপো ৰেট বৃদ্ধি কৰা হৈছে আপোনাৰ সুদ বৃদ্ধি হ'ব EMI বৃদ্ধি হ'ব ৰেপো ৰেট বৃদ্ধি কৰাৰ ফলত EMI বা সুদ বৃদ্ধি হ'ব বুলি জনাইছে RBIয়ে কিয়নো পূৰ্বৰ তুলনাত পূৰ্বতে 4.90% আছিল ৰেপো ৰেট কিন্তু বৰ্তমান 4.90% পৰা 5.40% ৰেপো ৰেট বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে RBIয়ে আজিৰ দিনটোত এই সিদ্ধান্ত গ্ৰহণ কৰিছে কথা আনুষ্ঠানিকভাৱে জনোৱা হৈছে পূৰ্বৰ তুলনাত 0.50% বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰেপো ৰেট দাম বৃদ্ধিৰ বাবে EMI বৃদ্ধি হ'ব বুলি জনাইছে অৰ্থাৎ সুদ বৃদ্ধি হ'ব বুলি জনাইছে RBIৰ তৰফৰ পৰা হোম লোন ব্যক্তিগত লোন লোৱা লোকসকলৰ এই EMI বা সুদ বৃদ্ধিৰ প্ৰভাৱ পৰিব ঋণগ্ৰস্তসকলৰ বাবে অতিকৈ বেয়া খবৰ কিয়নো পুনৰবাৰ ঋণৰ সুদ বৃদ্ধি হ'ব RBIৰ তৰফৰ প্ৰায় কথা জনোৱা হৈছে ৰেপো ৰেট তৃতীয়বাৰলৈ বৃদ্ধি কৰা হৈছে আপুনি দিবলগীয়া EMI বৃদ্ধি হ'ব ধন দেশবাসীৰ ওপৰত পুনৰ মাধমাৰ সুধোৱা হৈছে পুনৰ বৃদ্ধি হৈছে ঋণৰ সুদ আৰু ঋণৰ সুদ বৃদ্ধি হোৱাৰ ফলত আপুনি EMIও অধিক ভৰিব লাগিব পূৰ্বৰ তুলনাত অধিক আপুনি ভৰিব লাগিব EMI